নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱী আৰু মোৰ শুভাকাংক্ষীসকল মই মধুনাথ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল এম জি স্মাৰ্ট টিপছ আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম কণ কণ মাহত ছোৱালী পুষ্পিতা হ'লে ভাল সেই বিষয়ে আলোচনা কৰিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক কোন বাৰে কি ফলাফল হয় নক্ষত্ৰত কি ফলাফল হয় সেই বিষয়ে আলোচনা কৰিম সম্পূৰ্ণ চাই থাকোঁ ভিডিঅ'টো প্ৰথমতে আহিছোঁ বহাগ মাহত যদি পুস্পিতা হয় তেতিয়াহ'লে প্ৰিয়বাদিনী হয় জেঠ মাহত পুষ্পিতা হ'লে বিধৱা হয় আহাৰ মাহত পুষ্পিতা হ'লে ধনৱতী হয় শাওণ মাহত পুষ্পিতা হ'লে ল'ৰা ছোৱালীৰ মৃত্যু আগতে হয় ভাদ মাহত যদি পুস্পিতা হয় তেতিয়াহ'লে ৰুগীয়া হোৱা ৰুগীয়া হয় আহিন মাহত যদি পুস্পিতা হয় তেতিয়াহ'লে কন্যা সন্তানৰ মৃত্যু হয় কাতি মাহত পুস্পিতা হ'লে বংশ নষ্ট হয় আঘোণ মাহত পুষ্পিতা হ'লে ধৰ্মৱতী হয় পুহ মাহত পুষ্পিতা হ'লে বিহুবলা হয় মাঘ মাহত ধনৱতী হয় ফাগুন মাহত পুত্ৰৱৰ্তী আৰু চত মাহত উন্মত্ত হয় মাহ ফলখিনি শুনিলে এতিয়া শুনক বাৰফল ৰবিবাৰে পুষ্পিতা হ'লে বিধৱা সোমবাৰে প্ৰতিব্ৰতা মঙলবাৰে বেচা বুধবাৰে সম্পদশালিনী সৌভাগ্যশালিনী বৃহস্পতিবাৰে লক্ষ্মীৱতী শুক্ৰবাৰে পুত্ৰৱৰ্তী আৰু শনিবাৰে হ'লে বন্ধা হয় তাৰপিছত আহিছোঁ নক্ষত্ৰ ফল কোন নক্ষত্ৰত পুস্পিতা হ'লে কি হয় অশ্বিনী নক্ষত্ৰত যদি পুস্পিতা হয় তেতিয়াহ'লে অশিনী হয় ভৰিণী নক্ষত্ৰত ভৰিণী আৰু কীৰ্তিকা নক্ষত্ৰত শান্তি হ'লে বন্ধা হয় ৰোহিণীত পুত্ৰিনী মৃগশীৰা নক্ষত্ৰত ধৰ্মিণী আদ্ৰা নক্ষত্ৰত নিয়মসাক্ষিনী পোন্ধৰ বছৰ পৰ সন্তান মুগ্ধকাৰিণী পুষ্্যা নক্ষত্ৰত সুপুত্ৰৱৰ্তী অশ্লেখা নক্ষত্ৰত কুপুত্ৰিণী মঘা আৰু পূৰ্গ ফাল্গুনী নক্ষত্ৰত দুখিনী উত্তৰ ফাল্গুগুনীত পুত্ৰৱৰ্তী অষ্টা নক্ষত্ৰত বহু সন্তানৱৰ্তী চিত্ৰ নক্ষত্ৰত চিত্ৰাকাৰ্যত ভাৰ্গৱত হয় ছাত্ৰী নক্ষত্ৰত স্বাধী বিশ নক্ষত্ৰত প্ৰতিপ্ৰিয়া অনুৰাধা নক্ষত্ৰত সুপুত্ৰিণী চেষ্টা নক্ষত্ৰত দুখ সহ্যকাৰিণী মূলা নক্ষত্ৰত সৎকাৰ্য সাধিনী পূৰ্বখাৰা নক্ষত্ৰত পৰশ্ৰী কাঠৰ উত্তৰখাৰা নক্ষত্ৰত বহুতো পুত্ৰিনী হয় শ্ৰৱণা নক্ষত্ৰত ধন সঞ্চয়াৰিণী ধনিষ্ঠা নক্ষত্ৰত সুপুত্ৰিনী শতভি নক্ষত্ৰত সৌভাগ্যনী পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰ আৰু উত্তৰ ভাদ্ৰপদ নক্ষত্ৰত কুটবুদ্ধি ৰেৱতীত ধৰ্মিনী হয় এইখিনি আপোনালোকে শুনিলে তাৰপিছত তিথি হ'ল তিথি কোন তিথিত পুষ্পিতা হ'লে কি হয় প্ৰতিপদ তিথিত পুষ্পিতা হ'লে সুখিনি হয় দ্বিতীয় তিথিত প্ৰতিপ্ৰতা তৃতীয়াত আৰোগ্য চতুৰ্থী তিথিত বাতুল্য পঞ্চমীত শুভগা ষষ্ঠী তিথিত পৰপুৰুষামিনী সপ্তমীত ধনৱতী অষ্টমীত স্বামী ৰগ্ৰষ্টী নৱমীত বিধৱা দশমীত সুপুত্ৰী একাদশীত নৃত পুত্ৰ প্ৰবাসিনী দ্বাদশীত পৰগামিনী ত্ৰয়োদশীত ধনপুত্ৰ লাভিনী চতুৰ্দশীত চঞ্চলা হয় আওশীত মৃত্যু পূৰ্ণিমাত ধনলভিনী হয় ইমানপৰা আপোনালোকে ছোৱালীৰ কণ মাহত পুষ্পিতা হ'লে ভাল হয় লগতে তিথি নক্ষত্ৰ ফলখিনি জানিৰে আজিলৈ বিদায় লৈছোঁ আকৌ লগ পাম আমি এটা নতুন ভিডিঅ'ত thôi nữa vợ.